नमस्कार, মই পলাশ শিৱম। লিকু এসামিস এন্টারটেইনমেন্ট ইউটিউব চ্যানেলৰ জৰিয়তে সমূহ অসমবাসী ৰাইজক পলমকৈ হলেও বহাগ বিহুৰ উলগ জনাইছো, অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছো। এবাৰ সকলোৱে জানে এইবেলি বহাগ নাহিলে, বহাগ আহিল যদিও বিহু নাহিলে, আৰু অসমৰ তথা ভাৰতৰ তথা পৃথিৱীৰ এটা দুঃসময়। বিশেষকৈ আমি শিল্পীসকলে বৰ কষ্ট পাইছো এবাৰ, যিহেতু বিহু অহা নাই, বহাগ অহা নাই। গতিকে এই সময়ত আমি হয়তো কোনোবা মঞ্চত আজি গান গাই থাকিলোহেঁতেন যদি বিহু হ'লহেঁতেন। কিন্তু তথাপিও আমি প্ৰকৃতিৰ নিয়ম, প্ৰকৃতিৰ বাধা আমি মানিবই লাগিব, চিৰ সত্য কথা এইটো। আৰু এই কথাটো লৈয়ে আমি লকডাউনত আছোঁ এতিয়াও, গতিকে গৃহবন্দী হৈ আছোঁ আমি সকলো। আৰু তাৰ মাজতে লিকু এসামিস এণ্টাৰটেইনমেণ্ট ইউটিউব চেনেলৰ তৰফৰ পৰা মোক কোৱা হৈছে ৰাইজক শুভেচ্ছা বাণী দিবলৈ, আৰু অকণমান সংগীতৰ এটা গীত পৰিৱেশন কৰিবৰ কাৰণে কোৱা হৈছে। আৰু যি কি নহওক, এই লকডাউনত মই কেনেকৈ আছোঁ, লকডাউনত আছোঁ এতিয়া, এনিটাইম ব্যস্ত থাকোঁ। এই ব্যস্ততাপূৰ্ণ এটা জীৱন কটাই আছিলোঁ আমি ইমান দিনে, আৰু তেনেকুৱা ক্ষেত্ৰতে এতিয়া ঘৰত সময় দিব পাৰিছোঁ। যথেষ্টখিনি সময় আমি মই শুইছোঁ এতিয়া, শুইছোঁ মানে ৰাতিপুৱাহে শোৱা যায়, ৰাতিটো টোপনি নহয়। ৰাতি হয়তো মোবাইলত থিয়েটাৰ চাওঁ, থিয়েটাৰৰ ড্ৰামাবিলাক চাই ভাল পাইছিলোঁ, আৰু কৰ্মব্যস্ততাৰ কাৰণে লাইভ থিয়েটাৰ চাবলৈ মই সময় কমকৈ পাইছিলোঁ। এতিয়া কিন্তু সেই হেঁপাহটো পূৰণ হৈছে, বহুতখিনি থিয়েটাৰ চাইছোঁ, আবাহন, হেঙুল, কহিনুৰ, যিখিনি হওক, ইউটিউবত যিখিনি পাইছোঁ সেইখিনি চাই গৈ আছোঁ। আৰু ফেমিলিক, নিজৰ সন্তানক, নিজৰ পৰিবাৰক অলপ সময় দিব পাৰিছোঁ, আৰু তেনেকৈয়ে সময়বিলাক কটাইছোঁ। আৰু নিজৰ এই ষ্টুডিঅ'টোত মাজে মাজে বহিছোঁ, দুই এটা গান গাইছোঁ, ৰাইজৰ লগত শ্বেয়াৰ কৰিছোঁ, তেনেকৈ সময়বোৰ অতিবাহিত কৰিছোঁ। আৰু গান গান ঠিক আছে, এটা বিহু গীত এটা গাই দিছোঁ। এইবেলি বিহুতি ৰমকে জমকে, ঐ নাহৰ ফুল ফুলি বৰৈ বতৰ, এই নাহৰ ফুলৰ গোন্ধ পাই লাহৰি গাততে নাই, ঐ গছকত ভাগি যাওঁ যতৰ, এ পাক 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 চন্দত মৰিয়নি মাজুলী কিমান বা, ঐ এফালে নেচাবি সিফালে নেচাবি মাজতে নাচি থাক, ঐ নাচোনত লাগিব নাচোনত লাগিব পাক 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 পাকে, ঐ নাচোনত লাগিব নাচোনত লাগিব পাক। বিহু গান গালোঁ অকণমান বিহু বুলি, আৰু সকলো ৰাইজলৈ অনুৰোধ, লকডাউন মানি চলক, সুখত থাকক, শান্তিত থাকক, নিজেও বাচক, আনকো বচাওক, আৰু ঘৰতে থাকক, কেতিয়াও বাহিৰলৈ ওলাই যাব নালাগে, কাৰণ আপোনাৰ লগত হাজাৰটা মানুহৰ জীৱনৰ কথা আছে, নিজৰ জীৱনৰ লগতে হাজাৰ মানুহক আপুনি বচাব পাৰিব যদি ঘৰত থাকে। চেনিটাইজাৰ কৰক, হাত সঘনাই ধোৱক, মাস্ক লগাওক, আৰু তেনেকৈ আপোনালোকে ঘৰতে থাকক। আৰু এটা গান, এইটো গান ঠিক আছে, অকণমান গান, আমি সকলোৱে সপোন দেখোঁ, বহুত সপোন দেখোঁ, আৰু এই সপোনবোৰ দিঠক হয়নে নহয় আমি নাজানো, আৰু ঠিক তেনেকুৱা এটা গান বৰ মোৰ প্ৰিয় গীত, সেইটো অকণমান গুণগুণাই দিছোঁ। কোনে জানে তোমাৰ সপোন হ'বনে পূৰণ, আকাশতে থকাজনে লিখে কপালৰ লিখন, জীৱনৰে ছবি আঁকি কোনে সজাই জীৱ, আকাশতে থকাজনে লিখে কপালৰ লিখন। থেংক ইউ, সকলোকে পুনৰ সেৱা জনাইছোঁ, আৰু লিকু এসামিস এণ্টাৰটেইনমেণ্ট চেনেলটো সকলোৱে চাবস্ক্ৰাইব কৰক, লাইক কৰক আৰু কমেণ্ট কৰক। ভিডিঅ'বিলাক বৰ কষ্ট কৰি লিকুমণিয়ে, লিকুমণি নাথে,
আপোনালোকৰ ওচৰলৈ লৈ গৈ আছে এই চেনেলটোৰ জৰিয়তে। গতিকে আপোনালোকে লিখক, সহযোগ কৰক, সহায় কৰক আৰু সুন্দৰকৈ এখন সৰ্বাংগ সুন্দৰ অসম পৃথিৱী গঢ়াৰ কাৰণে সকলোৱে আগভাগ লওক। ধন্যবাদ, নমস্কাৰ।